নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভালেই চাগে। সকলোৱে সুস্থ থাকক, ভালেই থাকক, মোৰো ভালেই। আৰু আজিৰ ৰেচিপি এটা লৈ আহিছোঁ, সেয়া হৈছে চিকেন পকোৰা। আৰু এয়া মই ৰেডি কৰিলোৱেই। এয়া বাউলটোত লৈ লৈছোঁ মাংস তাত এতিয়া মই আদা ৰচুন পেষ্ট কৰি তাতে মই এটা দি দিছোঁ। আৰু এইখিনি ভালকৈ দিয়াৰ পিছত এনেকৈ ভালকৈ মিক্স কৰি ল'ব। এতিয়া দিছোঁ মই হালধি গুড়ি, তাৰপিছতে এয়া জিৰা পাউডাৰ দিছোঁ, তাৰপিছতে ধনিয়া পাউডাৰ দিছোঁ, তাৰপিছতে এয়া গৰম মছলা দিছোঁ, এয়া মিট মছলা। আৰু এইখিনি একেলগে গোটেইখিনি মিক্স কৰি ল'ব ধুনীয়াকৈ ভালকৈ আপোনালোকে। এয়া ভালকৈ মিক্স কৰি ল'ব। এতিয়া দিছোঁ ৰেড চিলি পাউডাৰ, এতিয়া দিছোঁ মই কৰ্ণফ্ল'ৰ দিছোঁ। এয়া আপোনালোকে মাংসখিনি যিমান তাৰ অনুযায়ী আপোনালোকে কৰ্ণফ্ল'ৰ দিব। আপোনালোকে মাংসখিনি যাতে ভালকৈ মেৰিনেট হ'ব পাৰে সেইটো অনুমান লগাই পিনি আপোনালোকে কৰ্ণফ্ল'ৰ দিব পাৰে। এতিয়া মই দিছোঁ বেচনো মই এনেকৈয়ে দিম। এয়া বেচনো দিছোঁ। এতিয়া দিছোঁ মই এটা কণী। এতিয়া নেমু এচুকল লৈ পিনি এতিয়া মই ইয়াতে চেপি দিম। এয়া নেমু ৰস দি দিছোঁ। পিছত যাতে খাবলৈ টেষ্ট হয়, অলপ টেঙা টেঙা লাগে, তেতিয়া খাই ভাল লাগে নেমু ৰসটো দিলে। এতিয়া দিছোঁ মই নিমখ 1 চামুচ দি দিছোঁ। মাংসৰ চাই মেলি আপোনালোকে নিমখটো যিমান লাগে সেইটো অনুযায়ী চাই পিনি আপুনি নিমখ দিব। এতিয়া ভালদৰে এনেকৈ সানি ল'ম। এতিয়া দিছোঁ মই ফুড কালাৰ। এইটো এনেই দেখিবলৈ ৰেড লাগিছে, পিছত যেতিয়া মিক্স কৰি দিম তেতিয়া অৰেঞ্জ হ'ব। এতিয়া ভালদৰে এনেকৈ হাতেৰে সানি ল'ব গোটেইখিনি, ভালকৈ এনেকৈ মেৰিনেট কৰি ল'ব। এতিয়া মই কালাৰটো অলপ কম দেখি আৰু অলপ মিলাই দিছোঁ আৰু আকৌ মই ভালকৈ সানিছোঁ। এতিয়া মই আধা ঘণ্টাৰ বাবে মেৰিনেট কৰি থৈ দিম। এইখিনি ঢাকি থৈ দিম। এতিয়া মেৰিনেট কৰা আধা ঘণ্টা হোৱাৰ পাছত এতিয়া মই তেল কেৰাহীত গৰম কৰি থৈছিলোঁ। তাৰপিছতে এতিয়া মই এপিচ এপিচকৈ এনেকৈ তেলত দি যাম। আৰু গেছটো আপোনালোকে বেছি হাইও নকৰিব, অলপ মিডিয়াম ফ্লেমতে ৰাখিব। মিডিয়াম ফ্লেমত ৰাখি এনেকৈ যিমানকৈ পিচ মানে 4 পিচ 5 পিচ এনেকৈ আপোনালোকে তেলত ফ্ৰাই হ'বলৈ দিব। আৰু এনেকৈ মাজে মাজে আপোনালোকে মাংসখিনি লৰাই থাকিব হেতাখনেৰে। আৰু অলপ
ৰঙচুৱা অহাৰ পিছত আপোনালোকে দেখিবই সিজিছেনে নাই। তাৰপিছতে সময় হ'লে আপোনালোকে লাহেকৈ তেলটো কাঢ়ি পিনি নমাই দিব। আৰু এইফালে দেখিছে মই মাংস কেইপিচ কাঢ়ি ল'লোঁ, ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল। আকৌ মই দি দিছোঁ তেলত। এনেদৰে আপোনালোকে গোটেইখিনি ভাজি ল'ব তেলত। আৰু আমাৰ এইফালে দেখিছে হেল্পাৰকেইটা একদম বাচন ধোৱাত লাগি গৈছে। সিহঁতে পানী খেলি খুব ভাল পায়। মই যদি পাকঘৰত কিবা কৰি থাকোঁ, সিহঁতে একদম বাচন ধোৱাত লাগি থাকিব। আৰু এনেদৰে মই গোটেইখিনি এনেকৈ মাংসখিনি ফ্ৰাই কৰি ল'লোঁ। তাৰপিছতে আৰু এনেকৈ গৰমে গৰমে আপোনালোকে খাব পাৰে, ভাতৰ লগত খাব পাৰে, নহ'লে আপোনালোকে স্নেক্স হিচাপেও খাব পাৰে চাহৰ লগত। বিৰাটেই টেষ্টি হয়। ময়ো এনেকৈ পিঁয়াজৰ লগত ধুনীয়াকৈ কাটি পৰিৱেশন কৰিবলৈ ৰেডি কৰি ল'লোঁ। আপোনালোকে এনেকৈ ঘৰতে চেষ্টা কৰিব। বাহিৰৰ খানা খোৱাতকৈ বাহিৰত যিবিলাক বনায় তেওঁলোকে কেইদিনৰ মানে পুৰণা তেল থাকে আপোনালোকে নাজানে, আৰু সেইবিলাক খালে পেটৰ অসুখো হ'ব পাৰে কিজানি। সেইবাবে ঘৰতে বনাই নিজে চেষ্টা কৰি চাবচোন। সৰু ল'ৰাকৈ বাহিৰা বস্তু বিশেষকৈ আপোনালোকে এই পৰাপক্ষত নিদিবই, ঘৰতে বনাব আৰু সিহঁতেও খাই ভাল পাব। আৰু আজিলৈ আহিছোঁ ইমানেই আজি মোৰ ভিডিঅ'টো। আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।